Hello, welcome back to my channel. Good morning from Doyalpur, guys. Gaur proud morning. Oi, আজি আমি যাম এনেকুৱা জায়গাত যাম গাইস চাই থাকক জায়গাত গৈ পালে গম পাব কৈ দিও নেকি কৈ দিও গাইস আজি আমি গৈ আছো দয়াং প্ৰজেক্ট দয়াং হাইড্ৰ প্ৰজেক্ট ইয়াত এনেকা মানুহ ৰখি আছে পুৰা চলাব নেকি এই চলাব লাগে বোলে গাইস আৰু কি কোনো উপায় নাই উঠিলো গাইস মই সাৰালৰ কথা পাতিলি এতিয়া আমি কি কৈছো আমি পাতিলো আৰু বয়া ইংলিশ মাৰিছে আৰু গাইস নেকি ৰেডি হৈ গলো এই ফালে চা কোনাত চা গাইস কোনা আমি অকল পইচা পইচা দেখো কামে নাই আমাৰ আৰু গাইস এনেকৈ আমি এটো দয়ালপুৰ এটাহে সানাথনা লৈ থকা হৈছে তাৰ পিছতে ড্ৰাইভিং সিটটো মই লৈছো যিহেতু পাহাৰত যাম যে কোনো আজিলৈকে পাহাৰ গৈ পোৱা নাই সৰু সৰু গৈছে ঢিলা গিটাত গৈছে মানে টিলা চিলা বিলাকত গৈছে তাহাঁতি পাহাৰ গৈ পোৱা নাই আমি আজি পৰ্বতত যাম মানে গাইস মোক কেনেকুৱা লাগিছে কক না ইয়াত আইনা নাই দেখোন ও এনেকা দেখাব পাৰ ডাইৰেক্ট কেনেকুৱা লাগিছে গাইস ডাইৰেক্ট ডাঙৰ হল ঠিক আছে এতিয়া উঠাই পেলাই আমি সেবিয়ে উঠাম সেবিয়ে বহিব জাগা নাই দেখোন আছে ডিকিটো আছে ডিকি আছে ঠিক আছে গাইস গৈ আছো ডিকিলে জাগা মিলে মানে ডিকিত বহিম বুলি কি আছে এইটো গিয়াৰ লগাব লাগে এনেকা কৰি এনেকা কৰি কৰিব লাগে আৰু সেইটো এনেকা এৰিব লাগে গাইস আৰু গাইস এইটো পাহাৰ পাই গলো আমি এনেকা বাহি দি গলে ধুৱা আৰু এনেকা দেখিব আপুনি ধলি নহয় মুনু ওটা একাদার বাহি দিবা আমি তেল এন্ড সেল ভৰাই লও গাইস সুজুই সকলো কি উৎপাদ তিনটা আৰু গাইস এতিয়া আমি আহি পালো ফুটিলছৰ তেল ভৰাই থকা হৈছে এতিয়া এটিএম হট আমি তেল ভৰাই পাইছো আছে তেলো আছে আৰু এনেকুৱাকে আমি কৰি ললো টিকেট পাস বনাই ললো আইএলপি ইনাৰ লাইন পাৰমিট যতে কৈছা একবাৰ দেখা itu mana ওই যা ইপলে itu sih ba আমাদের বাবু কোন কোন দেখিব না দূৰত আছে তামল ইফালে Wala gitu huni bala ne না লাগে আৰু ৰে ভাই আছো মানুহ লাগিছে কোন নেটৱৰ্ক নাই দেখো মই কিনলা ড্ৰাইভাৰ হেভি দে ড্ৰাইভাৰ হেভি এ মা বহুত কথা কাই কৈছো আমি ঠকা লৈ গৈছে মোৰ হেভি ড্ৰাইভাৰ সেবিও দে সেবিও এয়া পিমা ৰেডি গেম খেলা লাগিছে এই ভিডিওটা বহুত খাতৰা মই তো জিও যাবৰ লাও লাও গৈছিল এটনি মই আর করিল মই খাই যাবে রাতে যে হির কিটা উল্টি যায় মোর হির কিটা উল্টি যায় এইবিলাক রসি বান্ধি আইছে আৰু গাইস এনেকৈ আহি পালো আমি আধা পুৰা টাৰ্নিঙত যে গাইস পুৰা ড্ৰিফট হৈ গৈছে গাড়ীটো ভয় খাইছে হেতি এনেকা বোলে তাৰ টিভিতে দেখিছিলে বোলে মুভিবিলাকত দেখে আজি যেনেকা মই গাড়ী চলাইছো টাৰ্নিঙত পুৰা এনেকা ড্ৰিফট এনেকা কৈছে গাইস এইটো ভিডিঅ' কৰি পাব লাগিছিলে ৰে ড্ৰিফট হোৱাটো কৰাটো এই চকা চা গাইস এইটো চাও গাড়ী চুচৰাই দিছো পুৰা বহুত ডেঞ্জাৰ মই ফৰ্মুলা ৰেচিঙতহে আছিলোঁ আগতে তুলি চাওক না গাইস টায়াৰ ৰং এতিয়া মানে চুচৰা আৰু হৈ লৈছোঁ গাইস ৰুটি আৰু এইটো বা কি হয় নাজানো মাংস আছে ব'লা টকা আছে এইজনক চাওক ঐ যাওঁ আৰু ব'ল ওলাব ক'লো সি আকৌ দেখি
গেম খেলা লিখা লাগিছে মোৰ সাউন্ড আহিছে না পুরা পুরা itu sa itu surprise itu deh কাষ্টমাৰ পাহৰি গ'লো না মেইন কাহিনীটো এইটোহে হৈছে এতিয়া লাষ্টতো পাহৰি গ'লো না মই এইটো দয়াং হাইদ্ৰাবাদ ইঞ্জিন প্লেট আহিব ইয়াত চব বেছি Oh my god. Itu কি ইমান দূৰ দূৰ লগাইছে নগিটা বহুত দূৰ গৈছে টুৰিষ্ট ৰিজৰ্ট 20 কিলোমিটাৰ বাঢ়ি গৈছে বুলি ভাবিছে পানী নাই না ফল জংগলী ছাগলী বিলাক হিং ডাঙৰ এইটো চা গাই জংগলী ছাগলী ইয়াৰ হিং ডাঙৰ ডাঙৰ মই চাইছিলো আমি নিদিম আজিকালি আগৰ সৰু আছিল তুমি ডাঙৰ হৈ গলা যে লক কৰা আছে পুৰা সোমাইছিল আগতে আৰু এই তলত মাছ ধৰি থাকে মানুহকেইটা Oi, bos, puspa nih gitu. মই যে একোৱে দেখি নাই Puspa nih. Oh, nana. মই যে একো দেখি নাই মই ভিডিঅ' কৰিছো বিচাৰি চশমা লগাই দিয়ে আন্ধাৰত কলাছ চপি দিছে আৰু চশমা লগাই দিয়ে কিউ দেখিব কি বে উঠি চাই আছে ওয়াও কুইয়াৰ বাইদে মই খোজ কাঢ়ি যাম মই দেখি নাই বই Sosma nih dia logai nih satu. Angkat, coba ya angkat. এইটো চাওক ভিউ Masuk cara. Wow. This is oh my god. ইমান হিলিছে মানে Bos. কি সোমাইছে ওপেন এয়াৰ থিয়েটাৰ আকৌ আৰু গাইস আহি পালো জুল কৰি আছে এইটোৱে কথা আৰু এনেকুৱা আহি পালো গাইস আমি এতিয়া দয়াঙত আৰু ৰিজৰ্টত যোৱা নাই মানে ইয়াতে আমাৰ প্ৰগ্ৰামটো হ'ব এতিয়া মানে গাইস মই দেখাই আছো দেই দয়াং আপোনালোকক বহুত বছৰতে আহা এইফালে চাওক না ইয়াত চব এই তলত যে টেনশ্যন বনাই থাকিব মজা হয় এইটো চাওক গাইস একদম মজাকে ভিডিও বনা Bos, no tiru, tayang disuruh ngapain? কেনেকুৱা লাগিছে আহি বনাব লাগিব চাৰ্চৰ পিছফালে জেগাটোত এইটো অপেন ষ্টেজ হ'ব এনেকুৱা চাইডত গেলাৰী থাকিব এইটো পূৰা এনেকৈ দীঘলকৈ বনাব লাগিব অলপ ইয়াতে অপেন হ'ব মানে ইয়াত চকীবিলাক থাকিব এনেকুৱা ফটো চটো মাৰি থকা হৈছে গাইজ পূৰা হেভিকৈ এনেকুৱা এতিয়া আমি খানাটো খাই ল'ম গাইজ দেই পূৰা হেভিকৈ খাই লওঁ খানাটো উই মা এনেকুৱাকৈ বনাব লাগিব সঁচাকৈ আমাৰো এটা খানা চানা পূৰা লৈ আহিছে মামুলি হেভি বৌয়ে ভাবিছে বুলি ইয়াত একো নাপায় নহ'লে আৰু আমি আৰু কিনি খোৱা মানুহে আৰু মই মানে হাবি প্ৰজেক্টৰ জংঘলত বুলি জানো যে সেইকাৰণে মই প্ৰথমবাৰ আহিছে না ময়ো নক'লোঁ Mau nanya nu? খোৱা পানী সেইটো খাদ্য পানী বেলেগ আছে Itu ada apa? এনেকুৱা জেগাটো হয় গাইজ আৰু এইফালে চাওক এইটো ৱাছৰুম টয়লেট মজা আছে বনাব লাগিব এনেকুৱা এটা আমাৰ বাৰীতে বনাই দিম কেনেকৈ আছে ভিউ এটা আমাৰ বাৰীকে পূৰা খানা এতিয়া খাম গাইজ দেই খানা খাই আছোঁ মাংস কিমান খাব আপুনি থৈ দিয়ক ৰ পাছত ল'ম লাগিলে এই বাকী নিজৰ ভাগৰ পিছত খাব পাৰিম ৱাহ Aku nanya. মোৰ ভাগৰটো এটা দিছিলোঁ আকৌ মোৰটো কাঢ়ি দিলে আৰু এনেকৈ খানা চানা খাই ল'লোঁ আমি খানা চানা খোৱাৰ পিছত এতিয়া আৰু ডাইৰেক্ট আমি যাম দয়াং এইটোৱে দয়াং গাইজ কি ভাবিছে আপোনালোকে দয়াং আহিয়ে পালোঁ এতিয়া ঘৰ যাম এইটো এনেকুৱা ইয়াত কিন্তু বঢ়িয়া লাগিব প্ৰগ্ৰাম কৰি ইয়াৰ পৰা মানে বোলে আদিবাসী গান গা ক'ব ইয়াৰ পৰা গাইজ এইটো কি মজা জেগা চাওক না ড্ৰোন থাকাহেঁতেন নহয় আপোনালোকক মই নেদেখালে হয় ভিডিঅ' নিজে চাই থাকিলোঁ হয় মানে এই চকা থকা বনাইছে মানুহ এইকেইটা চাওক না গাইজ ইয়াত কোনোবা ফটো মাৰি আছে
কোনোবা টুপি পিন্ধি আছে কোনোবা গাড়ীত বস্তু উঠাই আছে আৰু এনেকুৱা কোনোবা গান গাই আছে গান গোৱা জোৰ আৰু জোৰ Here I am to worship. Here I am to bow. Here I am to say that you're my God. এনেকা বিজয় ফটো মাৰিবলৈ শিকাইছে পোষ্ট শিকাই দিছে এনেকা মানে এইটো পোষ্ট শিকাইছে নানা নানি আৰু ইফালে কেমেৰামেন উল্টি দিয়ক আৰু গাইজ আমি এতিয়া যাব ল'লো এইটো জেগাৰ পৰা এতিয়া নেক্সট লোকেশ্যন যাম চাবিটো লগাই থোৱা থাকিল দেখোন ইয়াত চাবি অনে থাকিলে আমাৰ আহি যোৱা কিম আহি যোৱা ইয়াৰ পৰা আমি এতিয়া ৰিজৰ্টত একবাৰ যাম মানে তাত মানে অলপ তাৰিফবিলাক ৰুমটো নহয় টেনশ্যন লগাবলৈ কাৰণে কি আছে সুবিধা আছে নাই সুধি আহোঁ তাৰপিছত নেক্সট দিনাখন আমি বেলেগ এদিন আহিম মানে ইউথবিলাকৰ লগত ইয়াত টেনশ্যন লগাই থাকিম এদিন ইয়াৰ কেনেকুৱা কি ফিজবিলাক সুধি আহোঁ গাইছ দেই মজা আছে লোকেশ্যনটো কিন্তু ফাইনেলি লাখত লাগিছিলে আহি পালোঁ গাইছ লুক এট দ্য ভিউ এইটো ভাল নহয় এইবিলাক লেতেৰা পেতেৰ আমি এই তাত আছিলোঁ কি হয় এইটো মাছ পঢ়িছে ইমান খাছ নহয় এইটো নাও চলাই আছে আৰে চশমা লগাওঁতে ভাল দেখি আছিলে মানে ভাল দেখা নাই মাহি ফটো মাৰিম দিয়া ন ও মাই তো বোট আছে হাই তো বোট আছে বাদ দে নাযাওঁ তেতিয়া বহুত ল'লোঁ তাৰি আৰু এইটো মাল্টিপাৰ্পাছ হল আছে গাইছ এতিয়া ওপৰত পে এণ্ড ইউজ টয়লেট 20 টকা পে কৰিম কাক এতিয়া কাক পে কৰিম নাই কোনো সেইটোৱে কথাটো এই টাইলছটো ভাল লাগে আৰু এনেকৈ গৈ আছোঁ ওপৰত পুৰা বেছি ঠাণ্ডা নহয় জেগাটো আমাৰ তাতে বেছি ঠাণ্ডা লাগে ন এইকেইটা চব এইটো টয়লেটহে হয় গাইছ দেই পে এণ্ড ইউজ টয়লেট গজাল পুৰা ঠাক ঠুকি থোৱা আছে ৱাও চব চা না ইয়াতে খাই ডাইৰেক্ট পেলাই দিয়ে মানে এইটোতো ভাল নহয় না গাইছ এনেকুৱা হৈ আছে গাইছ এইটা গভৰ্ণমেণ্ট হয় যে বস্তুটো প্ৰাইভেট হ'ব লাগিছিলে এইটো এইটা ভাল লগা নাই লেতেৰা হৈ আছে গাইছ ডাষ্টবিন চব ভাঙি দিছে এইটো কোনোবা মানুহে ভাঙা হ'ব আৰু গাইছ এতিয়া আমি বৰ্তমান শেষ হ'ল ইয়াত ইয়াত চাওক না গাইছ ইমান ধুনীয়া ধুনীয়া ঘৰ কোনো নাথাকে এইবিলাক বহুত এনেকুৱা হ'ব লাগে ঘৰবিলাক কোনো নাই মানুহ চাওক গাইছ আপোনালোকে আহিলে ইয়াত থাকিব পাৰিব কিন্তু এতিয়া বৰ্তমান এনেকৈ খালী চব তালা মাৰা হৈ আছে এই ঘৰটো পচন্দ লাগিছে দেই চা কেনেকা বনাম কিন্তু দেই সৰু মৰু চা নাই ধুনীয়া ষ্টাইল ইয়াত চা ইয়াত চুকা বনাই দিছে মানুহ চা
ঘৰবিলাক এনেকুৱা আছে পুৰা কোনো নাই ইয়াত এনেকৈ ঘৰ বনাব লাগিব এটা চব কাঠৰ ওপৰত চাওক এইটো আধাটো এতিয়া লগাইছে আৰু এইফালে চব কাঠৰ চলো চলো গাইছ এনেকুৱা আহি পালোঁ এতিয়া ইয়াতে হেলিকপ্টাৰটো আহিব মোৰ লেণ্ডিং হ'ব মই কৈছোঁ সিহঁতক আহিব নালাগে কিন্তু নামানিছে আৰু গাইছ ইয়াতে এতিয়া আমি ৰখিম এইটো এইচতে আমি এতিয়া মাজত চাক ঠিক ফুটা আছে ফুটাৰ মাজতে আছে অঁ ইয়াত কিবা লগাই আকৌ এইটো ঝাণ্ডা ফ্লেগটো এইটো মানে হেলিকপ্টাৰ বুলাইছে এইটো গাইছ চাওক এ মা কি কৰিছা বিজিৰ ঘূৰাই আছে গাইছ এইটো চাওক ট্ৰেইনটো হয় গাইছ পানী পুৰা তলত খোলা আছে যে কয় এইটো ডেম অঁ ডেম বোলে গাইছ ডেম আকৌ ইয়াতে আগতে সোমাব দিছিলে মই ভিতৰত আহি যাওঁ ইয়াত ষ্টিং গাইছ ষ্টিং এতিয়া খাই ল'ম ষ্টিং নাখায় আৰু কেনেকুৱা হ'ব জানি নাপাওঁ চুলিটো কেনেকুৱা লাগিছে গাইছ মোৰ আৰু এনেকুৱা এতিয়া বাতি কাৰ্টন বোলে মোৰটো বাতি গামলা কাৰ্টন সেইটো মোৰ বাতি নোসোমাব ন মোৰ এইটো দেখুৱাই দিয়া এইটো গাইছ নৰ্মেলটো লৈছোঁ এতিয়া আৰু ইয়াৰ পৰা আমি ওলালোঁ ইয়াৰ পৰা এতিয়া যাই আছোঁ নহ'লে ৰাতি হৈ যাব এতিয়া ওলাইছোঁ বাই বাই গাইছ ডাইৰেক্ট ঘৰত গৈ লগ পাম নেকি চাগে দেই হৈ যাব এইবিলাক চাওক চব মোৰে পাহাৰ এইবিলাক কয়লাবিলাক এইবিলাক দেখাই দি কয়লাবিলাক চব মোৰ বিক্ৰী খতম খালী হৈ গ'ল কিন্তু বাকী মই দিলদাৰ মানুহ গাইছ এতিয়া আমি বাগটি টাউন পাবলৈ হৈছোঁ বাগটিৰ পিছত পাব ভাণ্ডাৰীৰ পিছত পাব মেৰাপানী মানে অসম মেৰাপানী পালে আৰু হৈ গ'ল আমাৰ এলেকা প্ৰথম উষা পায় উষাৰ পিছত দয়াং পায় দয়াঙৰ পিছত আপোনাৰ চানিছৰ পিছত বাগটি তাৰপিছত অসম গাইছ চাই থাকক আমি এইবিলাক চাওক না ফুল কেনেকুৱা জংঘলে চব ইয়াত মই ইলেকশ্যন খুলিম ভাবিছোঁ MLA উঠিম ভাবিছোঁ গাইছ সেইটো গীৰ্জাত দেখাই দিয়ে এছেম্বলি অফ গড মানে যি গীৰ্জা এইবিলাক কয়লাবিলাক চাওক আলকেটাৰা কয়লা এইবিলাক পাহাৰ খান্দি কয়লা ওলোৱা হয় মানে গাইছ আৰু এইটো দলং ব্ৰিটিছ দিনৰ কয়লা নিবলৈ বনাইছিলে এই দলংকেইটা বহুত গৰম ইফালে এইবিলাক কয়লা এইবিলাক ডুপ্লিকেট কয়লা এঙাৰ কয়লা নহয় নালিয়ালা এনা পচলো